নমস্কাৰ বন্ধু বান্ধৱীসকল, যিটো কাৰণে অপেক্ষা কৰি থকা হৈছিলে আমি সকলোৱে, আসাম পুলিচ সাব ইন্সপেক্টৰ কাৰ্টফ মাৰ্কছ ইতিমধ্যে আহি পাইছেহি, যিটো আসাম পুলিচ SLPRB ৱেবছাইটত আপলোড কৰিছে। যি ৰিজাল্ট দিছিলে সেই ৰিজাল্টৰ ছাইটতে আপোনালোকৰ দেখা পাব কাৰ্টফ মাৰ্ক। সেই কাৰ্টফ মাৰ্কত আপোনালোকে দেখা পাব SIUB কাৰ্টফ মাৰ্ক কিমান গ'ল আৰু SIAB কাৰ্টফ মাৰ্ক কিমান গ'ল। মই যিটো কাৰ্টফ মাৰ্ক দেখিছো, মই ইয়াত একো নকওঁ, কিয়নো মই তিনিবাৰ এক্সাম দিয়াৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ কাৰ্টফ মাৰ্কটো বহুত বেছি হাইও যোৱা নাই, বহুত বেছি কমো যোৱা নাই। কিয়নো যোৱাবাৰ 600 বুলি ক'লেও বেয়া নহয়, 597 পোষ্ট আছিলে, সেইকাৰণে কাৰ্টফ মাৰ্কটো অলপ কম হৈছিলে। এইবাৰ তাৰ আধাৰ 603 UB পোষ্ট, তাৰ কাৰণে কাৰ্টফ মাৰ্কটো UR কাৰণে 71 গৈছে, মেলৰ কাৰণে, ফিমেলৰ কাৰণে 59.5 গৈছে, আকৌ SC যদি আমি চাওঁ 63.5 গৈছে মেলৰ, ফিমেলৰ গৈছে আপোনালোকে দেখিছে 52.5 গৈছে, আৰু STP যিটো ST প্লেনৰ কাৰণে গৈছে মেল 63.5, ফিমেল 52.5, ST হিলৰ কাৰণে গৈছে 52, ফিমেলৰ কাৰণে গৈছে 44, আৰু OBC আৰু MOBC যদি চাবলৈ যাওঁ মেলৰ কাৰণে গৈছে 65.5, ফিমেল 55, যদি EWS কেটেগৰীত যদি চাবলৈ যাওঁ মেলৰ গৈছে 64.5 আৰু ফিমেলৰ 52। এইটো আছিলে SIUB কাৰ্টফ মাৰ্ক। যদি আমি SIAB কাৰ্টফ মাৰ্কটো চাবলৈ যাওঁ, UR যদি আন হিচাপত যদি চাবলৈ যাওঁ মেলৰ গৈছে 65.5 গৈছে, ফিমেলৰ গৈছে 66, মেলতকৈ মেল কেটেগৰীতকৈ ফিমেলৰ কেটেগৰীটো এবাৰ বেছি গৈছে AB। SC যদি চাবলৈ যাওঁ মেল গৈছে 57, ইয়াত ফিমেল দেখুওৱা নাই। ST প্লেনৰ আপোনালোকে যদি চাব বিচাৰে মেলৰ গৈছে 58.5, ফিমেলৰ গৈছে 61, আৰু ST হিলৰ মেল গৈছে 44.5, ফিমেলটো ইয়াত দিয়া নাই। OBC আৰু MOBC যদি চাবলৈ যাওঁ SIAB মেল 59.5 গৈছে, ফিমেল 62.5, আৰু EWS কেটেগৰীত যদি চাবলৈ যাওঁ মেল 54.5, ফিমেল নাই। স্পৰ্টছ পাৰ্চনৰ যদি চাবলৈ যাওঁ 41.5 গৈছে। ছ' যিটো কাৰ্টফ মাৰ্ক মাৰিলে, এই কাৰ্টফ মাৰ্কটো কৰা মই বেছিকৈ নকওঁ, কিয়নো যোৱাবাৰ পোষ্ট বহুত বেছি আছিলে, সেইকাৰণে কাৰ্টফ মাৰ্কটো বহুত কম আহিছিলে। এইবাৰ পোষ্ট বহুত কম, তাৰ কাৰণে হাই কাৰ্টফ মাৰ্ক, এইটো কাৰ্টফ মাৰ্কটো যোৱাটো কোনো ডাঙৰ কথা নহয়। আৰু এজ কম্পেয়াৰ কৰিবলৈ গ'লে আজিকালি কেণ্ডিডেট বা ষ্টুডেণ্টবিলাকে বহুত পঢ়া শুনা কৰে যিকোনো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে। ছ' এইটো কাৰ্টফ মাৰ্কটো যোৱাটো কোনো মানে আনপচিবল নহয়, মানে এইটো কি কয় আপোনাৰ পচিবিলিটিৰ ভিতৰতে পৰে। কিন্তু মই এইটো ক'ব বিচাৰোঁ যে যিটো ৰিজাল্ট দিলে, ৰিজাল্টটো কোনে কিমান মাৰ্কছ পাইছিলে, যিটো এতিয়া যিসকলে পাছ কৰিছে সিহঁতসকলেও কিমান মাৰ্কছ পাইছে, আৰু যিসকলে ফেইল কৰিলে সিহঁতসকলেও কিমান মাৰ্কছ পাইছিলে, সেইটো ডিছপ্লে কৰাহেঁতেন বেছি ভাল আছিলে। তাৰ কাৰণে আমাৰ এটা ডাউট থাকি গৈছে, কাৰণ আপোনালোকে নিশ্চয় জানে যে পিণ্টু গোহাঁই যেতিয়া নিউজত ভাইৰেল হৈ আছিলে তেতিয়া তেওঁলোকো পাছ কৰিছে, আৰু পাঞ্জল দেউৰী নে কোন, তেওঁ পাছ কৰিছে। তেওঁলোকেনো কিমান মাৰ্কছ পালে এইটো আমি জানিব বিচাৰোঁ, বা অন্য যিসকলে পাছ কৰিছে তেওঁলোকেনো কিমান মাৰ্কছ পাইছে সেইটো জানা আমি যদি জানিব পৰা হ'লে বেছি ভাল আছিলে, আৰু লগতে আমিনো কিমান পাইছোঁ বা বেলেগসকলে কিমান নম্বৰ পাইছে সেইটো জনাহেঁতেন জানিব পৰা হ'লে মানে বেছি ভাল আছিলে। ছ' চৰকাৰে যিটো কৰিছে, এতিয়া কাৰ্টফ মাৰ্কটো দিছে, আমি কাৰ্টফ মাৰ্কটো মানি ল'ব লাগিব, কিন্তু সকলো কেণ্ডিডেটৰ মাৰ্কছবিলাক ডিছপ্লে কৰাহেঁতেন আৰু বেছি ভাল আছিলে। তো ভিডিঅ'টো ইমানেই আছিলে, আপোনালোকে আপোনালোকৰ কমেণ্টবিলাক জনাব কেনেধৰণৰ হ'ব পাৰে, কি হ'ব লাগিছিলে। থেংক ইউ।